হাই এভৰিৱান আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালে আছে আজি মই পেকিং কৰিম মানে গিফ্টৰ নতুন বছৰৰ কাৰণে গিফ্ট দিব ল'ৰা এজনে ছোৱালী এজনীক তো তাৰ কাৰণে কৈছে যে ধুনীয়া এটা পেকিং কৰি দিব যাতে মানে ছোৱালীজনী দেখা পালে ৱাও বুলি কয় আৰু সেইকাৰণে মই ভাবিছোঁ ৱাও টাইপৰ কিবা এটা বনাওঁ তাৰ কাৰণে মই এইটো বক্স লৈছোঁ এইটো জুৱেলাৰীৰ বক্সে হয় সেয়ে এইটোক মই মানে অলপ ভালকৈ ধুই চুই লৈ এতিয়া ইয়াতে মই মানে এই কাপোৰখন লগাই দিম আৰু ফাৰ্ষ্টতে মই যিটো B60,000 গ্লু আছিল সেইটো লগালোঁ কিন্তু সেইটোত ভাল নহ'ল কিন্তু ফেভিকল দিওঁতেই ভালকৈ আহি গ'ল সেইকাৰণে মই ভাবিলোঁ ফেভিকলৰে দিওঁ তো তাৰ কাৰণে মই হাতত বেছিকৈ ওলাই লৈছোঁ কাৰণ ডাঙৰ টেমাটোৰ পৰা ওলাইছিলোঁ সৰু টেমাত দিলে কিমান কি দি থাকিম আৰু অলপ অলপকৈ সেইকাৰণে হাতেৰে লগাইছোঁ আৰু হাতেৰে কৰা কামবিলাক সদায় কমফৰ্ট হয় তো তাৰ কাৰণে মই হাতেৰে এইখিনি ভালকৈ লগাই গৈছোঁ আৰু এইখন লগাওঁতে মোৰ মানে মাথাটো ঘূৰাই গৈছে আৰু কি কৰিম মানে খেলি মেলি হৈ গৈছে কাপোৰখন আছিল বহুত ডাঙৰ তাৰপিছত মই এইটো লগাওঁতে ইফালে লগালে সিফালে হৈ যায় সিফালে লগালে ইফালে আঠা লাগে তাৰমানে এনেকুৱা মোৰ জামালা হৈছে ভিডিঅ'খিনিত বাৰু গোটেইখিনি দেখুওৱা নাই কাৰণ কিয় ভিডিঅ'ত যদি সেইবিলাক দেখাই থাকোঁ বহুত দীঘল ভিডিঅ' হৈ যাব এনেকৈ আঠা দি গোটেই ছাইডটো লগাই ল'লোঁ এতিয়া আছে মেইন পাৰ্টটো হ'ল তলৰ ফালে লগাওঁতে মই মানে ভাবি আছোঁ তলৰ ফালে কেনেকৈ লগাম কাৰণ কাপোৰখন বহুত ডাঙৰ আছিল সেয়ে তো তলৰখন মই ভাবি ভাবি কিবাকৈ ছাইডবিলাক কাটি লৈছোঁ লৈ কেনে তলৰখিনিও মানে লগাব চেষ্টা কৰিম তো তাৰ কাৰণে মই এই তলৰখিনি এইখিনি জোখত কাটি লৈছোঁ আৰু এইখিনি মই ভালকৈ মানে এটা মেজাৰমেণ্ট কৰি লৈছিলোঁ তাৰপিছত এইখিনি অলপ পাৰফেক্ট হৈ গ'ল আৰু এতিয়া ইয়াতে মই আকৌ আঠা লগাইছোঁ আৰু হাতখনৰ অৱস্থা একদম নোহোৱা হৈ গৈছে কাৰণ কি জানা হাততে যদি আঠা লগাওঁ পিছত হাতত মানে যিখিনি আঠা লাগে সেইখিনি এৰাওঁতে ইমান ভাল লাগে কিন্তু যিটো লাগি থাকে না টেপ টেপ কৰি কেনে সেইখিনি মোৰ অশান্তি লাগি যায় আৰু যি নহওক আৰু কিবা জোখত নিমিলে কাটা কুটা কৰি সেইখিনি লগাই ল'লোঁ তাৰপিছত এতিয়া আছে মাজৰ খণ্ডত মই ফৰ্ম চিট দিছোঁ যিখিনি মানে আমি কাপোৰবিলাক কিনিলে যে বগা বগা ফৰ্ম পায় সেনেকুৱা সেই সোমাই দিছোঁ তাৰ ওপৰত এই কাপোৰখন লগাই লৈছোঁ তেতিয়া মানে কি হয় ভিতৰৰ ফালে ওখ হৈ যায় আৰু বস্তুখিনি পিছত লগালে পাৰফেক্ট লগা হৈ যায় আৰু ইয়াতে মই কোনটো জুৱেলাৰী লগাম সেইটো দেখাইছোঁ লগতে এতিয়া ঢাকনিখনতো মই সেয়া কাপোৰ লগাই লৈছোঁ আৰু এইখিনি কৰি কেনে মই যিটো ছাইড আছিল সেই ছাইডটো কাটি দিম কাৰণ কিয় ছাইডবিলাক যদি নাকাটো তেতিয়াহ'লে মানে ঢাকনিখন মাৰোঁতে অলপ অসুবিধা হ'ব সেয়ে যদি আপোনালোকে এনেকুৱা ধৰণৰ পেকিং বস্তু বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব আৰু এই জুৱেলাৰী ছেটটো দিম এইটো কোৰিয়ান জুৱেলাৰী ছেট হয় আৰু এই ছেটটো বনোৱা ভিডিঅ' মোৰ আপলোড দিয়াই আছে ইউটিউব ক্ৰাফ্টাৰ মাইনাচুমি বুলি আছে তাতে চাব পাৰে নহ'লে মাইনাচুমি পেজত আছে তাতেও যাই চাব পাৰে আৰু এনেকুৱাকৈয়ে মই এইখিনি এতিয়া পেকিং কৰিম আৰু এই বস্তুটো হিলি নাযাবৰ কাৰণে মই ইয়াতে কি দিম তাকে ভাবি ভাবি পিছত ভাবিলোঁ যে সচৰাচৰ যদি আমি জুৱেলাৰী কিনিব যাওঁ তাতে এনেকুৱা ধৰণৰ গুণাবিলাক সোমাই দিয়ে আৰু গুণাবিলাক সোমাই দিলে হিলি নাযায় সেইকাৰণে ময়ো সেইটো পদ্ধতিয়ে দিলোঁ আৰু সঁচায়ে মানে এইটো বস্তু পাৰফেক্ট হ'ল আৰু জুৱেলাৰীটো ইফাল সিফালো নহ'ল ধুনীয়াকৈ মানে সেইখিনি বস্তুত লাগি ধৰিলে আৰু যিটো তলৰ ফৰ্মচিট আছিল সেইটোৰ কাৰণে কাণফুলিযোৰো পাৰফেক্টলি মানে তাতে আছে আৰু এইটো হ'ল আঙুঠিটো ৰেডিমেড হয় কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু এনেকুৱা ধৰণৰ যদি আপোনালোকেও বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰে আৰু আঙুঠিটো চেম পদ্ধতিয়ে কৰি দিলোঁ আৰু এনেকুৱাকৈ মোৰ পেকিং মানে প্ৰায় কমপ্লিট হৈ গ'ল এতিয়া ওপৰত ঢাকনিখন মাৰি মই ইয়াতে এতিয়া অলপ ৰেড ৰিবনেৰে ডিজাইন কৰি দিছোঁ আৰু চাওকচোন কেনেকুৱা লাগিছে এইটো হ'ল ফাইনেল লুক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব আৰু যদি পেজত চাইছে প্লিজ ফ'ল' কৰিব বাই